নমস্কাৰ বন্ধুসকল, এই ভিডিঅ'টোত আপোনালোকে থাম্বনেইলত নিশ্চয় দেখিছে যে টেটৰ লিষ্টত নাম নহাসকলৰ বাবে বহুত ভাল খবৰ। শিক্ষামন্ত্ৰী ঘোষণা, পুনৰ ওলাব বিজ্ঞাপন। ফাইনেল লিষ্টত কাট অফ কমাৰ চান্স কিয় আছে, এই গোটেইখিনি কথা মই এই ভিডিঅ'টোত চমুকৈ আলোচনা কৰিম। আশা কৰোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাওক। ইয়াতে আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখিছে যে শিক্ষামন্ত্ৰী মহোদয়ে বাৰম্বাৰ ঘোষণা কৰি আহিছে 10 মে'ৰ পূৰ্বে শিক্ষা বিভাগত বৃহৎ নিযুক্তি প্ৰদান কৰা হ'ব। আমি সকলোৱে জানো 3টা পৰ্যায়ত বৰ্তমান শিক্ষক নিযুক্তি প্ৰক্ৰিয়া চলি আছে আৰু এই শিক্ষক নিযুক্তি প্ৰক্ৰিয়াসমূহ 10 মে'ৰ পূৰ্বে দিয়া হ'ব বুলি তেখেতে জনাইছে। কিন্তু আৰু এটা ইয়াতে গুৰুত্বপূৰ্ণ খবৰ যে যিসকলৰ নাম মেৰিট লিষ্টত এতিয়ালৈ অহা নাই তেওঁলোকৰ বাবে ভাল খবৰটো এই যে পুনৰ আবেদন প্ৰক্ৰিয়া তেখেতসকলে সৃষ্টি কৰিব। শিক্ষামন্ত্ৰীয়ে নিজেই জনাইছে যে এই নিযুক্তিৰ পিছতে পুনৰ আবেদন দিয়া হ'ব 2000 পদৰ। এই 2000 পদৰ আবেদন দিয়াৰ পিছত পুনৰ এই নিযুক্তি প্ৰক্ৰিয়াৰ কাম চলিব। কিন্তু ইয়াতে এটা দুৰ্ভাগ্যজনক খবৰ যে 2000 পোষ্ট যদিও দিব, আমাৰ মাজত টেট উত্তীৰ্ণ প্ৰাৰ্থী আছে হাজাৰ হাজাৰজন। গতিকে এই হাজাৰ হাজাৰজন টেট উত্তীৰ্ণৰ মাজত যদি 2000টা পোষ্টৰহে আবেদন প্ৰকাশ কৰে তেনেহ'লে পুনৰ হাজাৰ হাজাৰজন কেণ্ডিডেট পুনৰ বঞ্চিত হৈ থকাৰ চান্স আছে। এইবাৰ নিযুক্তি প্ৰক্ৰিয়াটোত অলপ অলপ মাৰ্কছৰ কাৰণে ৰৈ যোৱা কেণ্ডিডেটখিনি হয়তো সেই 2000 পোষ্টত সোমাবলৈ যদিও সক্ষম হ'ব, কম কম নম্বৰ থকা প্ৰাৰ্থীসকল পুনৰ হতাশা আৰু নিৰাশাত ভোগাৰ সময় হয়তো পুনৰ আহিব। এই 2000 পদৰ আবেদনে কাৰোবাৰ বাবে আশাৰ ৰেঙনি হয় কঢ়িয়াই আনিব, কিন্তু আন একাংশক পুনৰ হতাশা আৰু নিৰাশাত ভোগাৰ সময় আনিব বুলি নিশ্চিত কৰিব পাৰি। মই বাতৰিখনৰ শেষাংশ আপোনালোকক পঢ়ি দিব বিচাৰিছোঁ যে শিক্ষামন্ত্ৰীৰ লগত অনুষ্ঠানত মন্ত্ৰী UG ব্ৰহ্ম উপস্থিত থাকে। অসম লোকসেৱা আয়োগৰ পৰীক্ষাত উত্তীৰ্ণ হৈ কোকৰাঝাৰ চৰকাৰী মহাবিদ্যালয়ৰ সহকাৰী পদত উক্ত 12গৰাকী সহকাৰী অধ্যাপক হিচাপে নিযুক্তি লাভ কৰে। নিযুক্তি পত্ৰ বিতৰণৰ পাছত শিক্ষামন্ত্ৰীয়ে শিক্ষা বিভাগত খালী পদ পূৰণৰ বাবে বিভাগটোৱে হাতত লোৱা পদক্ষেপৰ কথা কয়। উল্লেখযোগ্য যে প্ৰাথমিক বিদ্যালয়ত শিক্ষা বিভাগে 9000 শিক্ষক নিযুক্তি দিব। শিক্ষক বাছনি প্ৰক্ৰিয়াও চলি আছে। প্ৰাথমিক শিক্ষা বিভাগৰ সূত্ৰৰ পৰা জানিব পৰা মতে নতুনকৈ 2000 শিক্ষক নিযুক্তিৰ বাবে বিভাগে বিজ্ঞাপন প্ৰকাশ কৰিব। ইয়াৰ সৰহসংখ্যকেই হিন্দী শিক্ষক হ'ব বুলি জানিব পৰা গৈছে। হয় বন্ধুসকল, যদিও 2000 শিক্ষকৰ আবেদন প্ৰকাশ কৰিব নতুন নিযুক্তিৰ বাবে, এই পদখিনিত হিন্দী শিক্ষক বেছিকৈ থাকিব বুলি এই কাকতখনত স্পষ্ট উল্লেখ আছে। যদি হিন্দী শিক্ষকৰ সংখ্যা বেছি থাকে তেনেহ'লে আমাৰ জেনেৰেল এছিষ্টেণ্ট টিচাৰ হয়তো বেছি নাথাকিব। গতিকে এই আবেদনটোৰ পৰা, এই পোষ্টসমূহৰ পৰা পুনৰ হতাশা আৰু নিৰাশাৰহে সৃষ্টি হ'ব। মই ভাবোঁ শিক্ষক নিযুক্তিৰ এই বৃহৎ সমস্যাটো সমস্যা হিচাপেই থাকি যাব, যদিহে আপোনালোকে উপযুক্ত সময়ত উপযুক্ত ব্যৱস্থা নলয় বা বিভিন্ন পদক্ষেপ নলয় বা বিভিন্ন ধৰ্ণা আন্দোলনৰ কাৰ্যসূচীৰ জৰিয়তে যদি আপোনালোকে নিজৰ ন্যায্য প্ৰাপ্তিৰ বাবে দাবী নজনায় তেনেহ'লে আপোনালোকৰ শিক্ষক হোৱাৰ যিটো সপোন হয়তো বাস্তৱত পৰিণত নহ'ব, সেই সপোন সদায় সপোন হৈয়ে থাকি যাব। তেনেহ'লে বন্ধুসকল, আহিছোঁ পৰৱৰ্তী খবৰটোলৈ যে ফাইনেল লিষ্টত DEE LPUP নিযুক্তি প্ৰক্ৰিয়াৰ যি ছেকেণ্ডখন মেধা তালিকা ইতিমধ্যে প্ৰকাশিত হৈ গ'ল, সেই মেধা তালিকাৰ পিছত পুনৰ মেধা তালিকা আৰু ওলাবনে নাই, আৰু যদি ওলায় তেনেহ'লে কাট অফ মাৰ্ক কিমানলৈ কমিব বা ফাইনেল লিষ্টখনত কাট অফ মাৰ্ক কিমানলৈ কমাৰ চান্স আছে, আৰু ফাইনেল লিষ্টত যদি কাট অফ মাৰ্ক কমে তেন্তে কিয় কমিব, এইসমূহ কাৰণসমূহ আপোনালোকক মই জনাব বিচাৰিছোঁ। আপোনালোকেও বিশ্লেষণ কৰি চাব কথাখিনি হয় নে নহয়। ইয়াৰ আগৰ ভিডিঅ'সমূহতো জনাইছিলোঁ যে ইয়াতে GT PGT টিচাৰসকল সোমাই আছে, তেওঁলোকে নিযুক্তি পোৱাৰ পিছত DEE LPUP নিযুক্তি প্ৰক্ৰিয়াত তেওঁলোকৰ নামসমূহ উইড্র কৰিব, পিছতে তেওঁলোকৰ সেই ঠাইসমূহত কম কম নম্বৰ থকা প্ৰাৰ্থীসকল সোমাবলৈ সক্ষম হ'ব। তাৰপিছতেই যি উইথেল হৈ আছে, উইথেল কেণ্ডিডেটসকলৰ হয়তো পৰৱৰ্তী সময়ত পুনৰ ভেৰিফিকেশ্যন হ'ব, আৰু ভেৰিফিকেশ্যনত যদি তেওঁলোকৰ কিবা ডকুমেণ্টছৰ খেলিমেলিখিনি শুদ্ধ ৰূপত নাপায় তেওঁলোকৰো একাংশ হয়তো পুনৰ ৰিজেক্ট হোৱাৰ চান্স আছে, আৰু সেই ৰিজেক্টৰ ঠাইখিনিত কম কম নম্বৰ থকা প্ৰাৰ্থীসকল সোমোৱাৰ চান্স আছে। আৰু NC কেণ্ডিডেটসকলক মই জনা 2020ৰ পিছত যিসকলে ইম্প্ৰুভমেণ্ট কমপ্লিট কৰিছে তেওঁলোকৰো কিছুমান নাম কেঞ্চেল যোৱাৰ সম্ভাৱনা আছে, আৰু সেই নামখিনি যদি কেঞ্চেল যায় তেনেহ'লে পৰৱৰ্তী সময়ত কম কম নম্বৰ থকা প্ৰাৰ্থী সোমাবলৈ সক্ষম হ'ব। EWS চাৰ্টিফিকেটৰ ক্ষেত্ৰতো কিছু গণ্ডগোল আছে, যে ভেলিডিটি যোৱা চাৰ্টিফিকেট তেখেতসকলে আপলোড কৰিছিলে তাৰে একাংশ এই মেৰিট লিষ্টত কেঞ্চেল যোৱা বুলি মই খবৰ পাইছোঁ, আৰু ইয়াৰ পিছৰ পৰৱৰ্তী পৰ্যায়ত হয়তো তেওঁলোকৰ পুনৰ কিছুমানৰ উইথেল আছে, আৰু পৰৱৰ্তী পৰ্যায়ত পুনৰ যেতিয়া ভেৰিফিকেশ্যন হ'ব এই গোটেইখিনি প্ৰচেছ যেতিয়া কমপ্লিট হ'ব ফাইনেল লিষ্টলৈকে তেওঁলোকৰ বহুতৰে হয়তো নামবোৰ কেঞ্চেল যোৱাৰ সম্ভাৱনা আছে, আৰু সেই ঠাইসকলত কম কম নম্বৰ থকা সেই কেণ্ডিডেটসকল সোমাবলৈ সক্ষম হ'ব, আৰু এনেদৰেই ফাইনেল মেৰিট লিষ্টলৈকে আপোনালোকৰ কাট অফ মাৰ্ক কিছু পৰিমাণে কমাৰ চান্স আছে। মই বাৰে বাৰে আপোনালোকক কৈ আহিছোঁ, পইণ্টৰ নম্বৰৰ বাবে বা কম নম্বৰৰ বাবে কোনোবা যদি বাদ পৰি আছে ফাইনেল লিষ্টলৈকে তেওঁলোকে আশা কৰিব পাৰে, সময়ত তাৰ প্ৰমাণ আপোনালোকে নিজেই পাব।